सोनू नामर एजन खेतियक निजर पत्नी सीतार लगत बाह करिसिल। हिहत बर दुखिया आसिल, कुनबादिना खाबलै पाय आरो कुनबादिना पानी खाय हुई जाय। सोनूर उसरत एखन अनुर्बर जमी आसिल जत फसल हुआ नासिल। सीता, मय खेतित गय खेती करुगे, जदि किबा होय जाय तेने हले आमार दिन हलनि होय जाबो। ठीक आसे, मयो आपुनार लगते जाम। अरे तुमि कि करिबा मोर लगत आहि, एतिया तु हे जमी तु अनुर्बर होय आसे, हुखत दुखत तुमार लगत थाकिम एया प्रण लैसिलु, तेने हले नतुन आरम्भनित किय नहय, मय आपुनार लगते थाकिम। अच्छा बाबा ठीक आसे, बोला। सोनू आरो सीता दुजन खेतिर फाले गोल। सीता जमी तु देखि कले, एया तो बहुते अनुर्बर जमी हय, ইয়াত কিবা হব নেকি, পরিশ্রম করিলে কিয় নহয়, সাবা এদিনাখন আমার ফসল বহুত বেশি হব আর আমার দিন হলনি হয়ে যাব। এতিয়া সোনু আর সীতা দুজনে জমিত পরিশ্রম করিব আরম্ভ করিল, কিন্তু একুয়ে নহল। এদিনাখন সোনু চিন্তিত হয়ে বহি আছিল, তো মাছ খেতিত হি এটা টিয় দেখা পালে। হি উসরত গই দেখিলে তো হেতু এটা পকি যোয়া টিয় আছিল। সোনু হেতুক উঠালে আর কলে, আরে এয়াই পাব লগা আছিল, ইমান পরিশ্রম করার পিছত একুয়ে হাতত নাহিল, সকলো পরিশ্রম পানিত গুছি গল, পালুতো কি অকল এটা পকি যোয়া টিয়। সোনু পকি যোয়া টিয়টো মাটিত পেলাই দিলে, তো টিয়টোর এভাগ ভাঙি মাটিত পড়ি গল, যার বাবে তার গুটি মাটিত পড়ি গল। তেতিয়াই সোনুর খেয়াল হল, কিয় নহয় এয়ার গুটিবুর খেতির বাবে ব্যবহার করে, কি জানো টিয়রে খেতি হয়ে যায়। বলা, এই টিয়টোকে মই ঘৰলৈ লৈ যাওঁ আৰু এইবাৰ টিয়ৰ খেতি কৰি চাওঁ, কি জানো হ'ব পাৰে এই পকি যোৱা টিয়টোৰ গুটিটোৱে কামত আহি যায়। সোনু ঘৰলৈ গুচি আহিল, সি টিয়টো ঘৰত আনি থৈ দিলে। তো সীতাই ক'লে, আৰে আপুনি আহি গ'লে মই কেতিয়াৰ পৰা আপোনাৰ বাট চাই আছিলো, কিবা উপজিল নে খেতিত। সোনু টিয়টোক সীতাক দি পেলাই ক'লে, এয়া লোৱা টিয়, এটা গোটেই খেতিত অকল এই টিয়টোৱে হৈছে। সীতা হেতুক লৈ পাকঘৰৰ এটা কোণাত থৈ দিলে আৰু পাকঘৰৰ কাম কৰা আৰম্ভ কৰি দিলে। চিন্তা নকৰিব আপুনি, লগ খাদ্য খাই লওক। অলপমান খাদ্য সোনুৰ পাতত আৰু অলপমান খাদ্য নিজৰ পাতত দি দুজনে খোৱা আৰম্ভ কৰিল। তেতিয়াই টিয়ৰ এটা গুটি ওচৰত থকা কেৰাহীত পৰি গল আৰু তাই যিমানে কেৰাহীৰ পৰা ভাত ওলাই আছিল ভাত সিমানে বাঢ়ি গৈ আছিল। শুনক, আমি যিমানে খাই আছো খাদ্য সিমানে বাঢ়ি গৈ আছে আৰু পেটো ভৰি গৈছে, তথাপিও খাদ্য আছে। ঠিকে কৈ আছা সীতা, পেট ভৰি গল আৰু আজি খাদ্যও বাচি গল, এতিয়া এয়া যেন নষ্ট নহয়। এনেকুৱা কৰা, ওচৰত যে কপিল থাকে না, যোন বেচাৰা অনাথ হয় তাক দি আহা, তাৰো পেট ভৰি যাব। সীতা খাদ্য লৈ কপিলক দিবলৈ গুচি গল। এনেকুৱা কৈয়ে সেই দিনটো গুচি গল। পিছদিনা, সীতা মই আজি জমিত গৈ চাই আহোঁ কিবা হল নে নাই। ঠিক আছে, মই দুটা ৰুটি বান্ধি দি আছো, পিয়াজৰ লগত খাই লবা। নহয় নহয়, দুটা ৰুটি নহয়, এটা ৰুটি বনায়ে বান্ধি দিয়া, এটা ৰুটি তুমি খাই লবা, নহলে তুমি একো নখোৱাকৈয়ে হৈ যাবা। মই জানো, এটা তুমি খাই লোৱা আৰু এটা মই খাই ল'ম, এনেকুৱাকৈ দুজনৰ পেটে ভৰি যাব। এনেকুৱাকৈ সোনু এটা ৰুটি লৈ খেতিত গুচি গ'ল। তাতে গৈ অলপ দেৰি পিছত তাই খোৱাৰ বাবে নিজৰ পুতুলিটো খুলিল, এটা টুকুৰা ছিঙিলে আৰু ৰুটি সিমানে ডাঙৰ হৈ গ'ল, এতিয়া তাৰ পেট ভৰ্তি হৈ গ'ল, কিন্তু ৰুটি শেষে হোৱা নাই। আৰে এয়া কি হৈ আছে, আজি মোৰ পেট ভৰি গ'ল কিন্তু ৰুটিটো তেনেকুৱাই আছে। এই কথাটোৰ সমাধান ওলোৱাৰ বাবে সি ঘৰলৈ উভতি গ'ল আৰু নিজৰ পত্নীক ক'লে, সীতা লোৱা এই ৰুটিটো তুমি খাই লোৱা, মোৰ পেট ভৰি গৈছে আৰু ইফালে সীতাৰ লগতো এনেকুৱাই কিবা হৈছে, তাৰ পেট ভৰি আছে, এই ৰুটিটো শেষে হোৱা নাই, য'ৰ পৰা আপুনি আৰু মই দুজনে পেট ভৰি খাইছো, মোৰতো কিবা গৰবৰ লাগি আছে। আৰে তুমিতো এনে এনে ইমান ভাবি আছা, ভুল নহয় সঁচা হয়। তেতিয়াই সীতাৰ দৃষ্টি ৰুটিৰ ওচৰত পৰি থকা এটা তিয়ৰ গুটিৰ ওপৰত পৰিল আৰু তাই ক'লে, আৰে শুনক, ক'বাত এয়া এই পকি যোৱা তিয়ৰ গুটিৰ বাবেতো হোৱা নাই, কি কৈ আছা, এটা তিয় আমাৰ সহায় কেনেকুৱাকৈ কৰিব। ঠিকে কৈ আছে আপুনি, আমাৰ সহায়টো ভগৱানো কৰা নাই, তো এয়া কেনেকুৱাকৈ সহায় কৰিব। কিন্তু তাৰ মন নামানিল আৰু তাই সেই তিয়ৰ গুটিটো পৰীক্ষা কৰিব লাগিল। হাফ বাল্টি পানী ভৰিলে আৰু তাৰ পৰা এগ্লাছ পানী ওলাই ললে আৰু গুটিটো দি দিলে। তাই যিমানে পানী ওলাই পানীৰ বাল্টিত সিমানে পানী ভৰি যায়। এতিয়া তাইৰ বিশ্বাস হৈ গল কেতিয়াটো যাদুকৰী হয়। তাই সোনুক মাতিলে,
শুনক, সোনকালে আহক। কি হৈছে, ইমান চিন্তিত হৈ মোক কিয় মাতি আছা? চাওক, মই ঠিকে কৈছিলো, কিবাটো গড়বড় আছে এই তিয়টোত। এই তিয়টো যাদুকৰী হয়, ইয়াৰ গুটিৰ দ্বাৰা কেতিয়াও বাচন খালি নাথাকে। মই এই গুটিটো এই পানীৰ বাল্টিটোত দিছিলো আৰু যিমানে পানী মই ইয়াৰ পৰা ওলাইছো পানী সিমানে বাঢ়ি যায়। সোনু চাই আচৰিত হৈ গল আৰু নিজৰ জমিৰ ফালে দৌৰিলে আৰু তাতে গৈ দেখিলে কি খেতিত তিয়ৰ ফচল হৈছে। সোনু আৰু সীতাৰ আনন্দৰ ঠিকানাই নাথাকিল, সিহঁত দুজন আনন্দত নাচিব লাগিল। সীতা, চোৱা আমাৰ ফচল, আমাৰ ফচল কিমান ধুনীয়া লাগি আছে। মইতো কৈ আছিলো কি আমাৰ দিন এদিনাখন সলনি হৈয়ে যাব। এতিয়া সোনু আৰু সীতা খেতিৰ ফচল কাটি ধনী মানুহ হৈ গৈ আছিল। যিমান ফচলে সিহঁতে কাটে সিমানে ফচল বাঢ়ি যায়। সিহঁতৰ সফলতা দেখি গাঁৱৰ জমিদাৰ সহ্য কৰিব নোৱাৰিলে, সি সঁচাটো জানিবলৈ ওলাই গ'ল। এদিনাখন সোনু আৰু সীতা কথা পাতি আছিল। সীতা, জাদুই তিয়টোৰ গুটিটোৱে আমাৰ জীৱন কিমান সলনি কৰি দিছে, আমি ক'ৰ পৰা ক'লে আহি গৈছো। হয়, আপুনি ঠিক কৈ আছে, এয়া হয় যাদুকৰি তিয়, যোনটো বৰ কামৰ হয়। এয়াটো আমাক বহুত ওপৰলৈ লৈ গৈছে। এয়া সকলো কথা জমিদাৰ শুনি আছিল আৰু মনে মনে তিয়টোক চুৰি কৰাৰ কথা ভাবিলে। আৰে বাহ, এয়াটো বৰ কামৰ কথা গম পালো। সিহঁতৰ ওচৰত এডাল যাদুকৰি তিয় আছে, কিয় নহয় মই সেইটোক চুৰ কৰি ৰাতি ৰাতি ডাঙৰ মানুহ হৈ যাওঁ। এয়া শুনি জমিদাৰ তাৰ পৰা গুচি গ'ল আৰু জমিদাৰ সেই ৰাতিয়ে যাদুগৰি তিয় চুৰ কৰি ললে আৰু নিজৰ ঘৰত আহি গল। হে যাদুই তিয়, আৰু ডাঙৰ হৈ যা, আৰু ডাঙৰ হৈ যা। যাদুই তিয় নিজৰ পৰা বহুত তিয় কৰি দিলে আৰু চাওঁতে চাওঁতে তাৰ ঘৰ তিয় দি ভৰ্তি হৈ গল। আৰে ৰবা ৰবা, তুমিতো মোৰ গোটেই ঘৰটোৱে ভৰ্তি কৰি দিছা। কোনোবাই মোক বচোৱা, কোনোবাই মোক বচোৱা, মই নিশ্বাস ল'ব পৰা নাই। এই বাঢ়ি যাই থকা তিয়টোক কোনোবাই ৰখাই দিয়া। কিন্তু যাদুকৰি তিয় ৰখাৰ নামে লোৱা নাছিল আৰু সেই যাদুকৰি তিয়টোৰ ওজনৰ বাবে তাৰ গোটেই ঘৰটো ভাঙি গ'ল। ঘৰ ভাঙাৰ লগে লগে জমিদাৰ তাৰ পৰা পলাই গ'ল আৰু জোৰে জোৰে সোনুক মাতিলে। আৰে সোনু, বচোৱা বচোৱা মোক এই যাদুকৰি তিয়ৰ পৰা, এইবোৰ মোক মাৰি দিব, বচোৱা। পলাওঁতে পলাওঁতে জমিদাৰ এঠাইত পৰি গ'ল। তেতিয়াই তাতে উৰি থকা বহুতবোৰ যাদুকৰি তিয় তালে আহি গ'ল আৰু জমিদাৰক ধৰি ল'লে আৰু জমিদাৰ কান্দা আৰম্ভ কৰি দিলে। তেতিয়াই তাতে সোনু আহি গ'ল। সোনু, মোক ক্ষমা কৰি দিয়া, তোমাৰ যাদুকৰি তিয়টোক মই চুৰ কৰিছো। যাদুকৰি তিয়, ইহঁতক ক্ষমা কৰি দিয়া আৰু আপুনি ইয়াৰ পৰা গুচি যাওক, যাতে কোনোবাই আপোনাৰ বেয়া ব্যৱহাৰ কৰিব নোৱাৰে। আৰু আপুনি যেনেকুৱাকৈ মোৰ নিচিনা গৰীবৰ ওপৰত কৃপা কৰিছে, তেনেকুৱাকৈয়ে মোৰ গাঁৱৰ সকলো মানুহৰ ওপৰত কৰক। তেতিয়াই যাদুগৰি তিয় বতাহত ওপৰলৈ গুচি গ'ল আৰু নিজৰ গুটিবোৰক বতাহত ছিটিকাই দিলে আৰু যাদুগৰি তিয়ৰ গুটি গোটেই গাঁৱত সকলো খেতিত পৰি গ'ল আৰু যোনে যি খেতি কৰিছে সিহঁতৰ খেতিত বহুত ফচল হ'ল। অকল সোনুৰে নহয়, তাৰ গোটেই গাঁৱৰ উন্নতি হৈ গ'ল।